উজনিৰ পৰা নামনি অসমলৈকে বহুতৰে প্ৰিয় আমাৰ অসমৰ এটা বহুতই পপুলাৰ খাদ্য হেতু হৈছে পাৰমাংস। পাৰমাংস বহুত ধৰণে বনাব পৰা যায়। আজি মই বনাইছোঁ পাৰমাংস কলদিল্লি। বহুতৰে প্ৰিয় নহয়নে বাৰু? বহুতে বাৰু পাৰমাংস নাখায়, কিন্তু যিসকলে খায় সেইসকলে ইয়াৰ জুতি ভালকেই জানে। আৰু পাৰমাংস কলদিল্লি খোৱা আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত বহুত ৰোগৰ কাৰণে বহুত ভাল বুলি কয়। আহকচোন আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই এয়া পিঁয়াজ দুটা কাটি লৈছোঁ, আদা নহৰু, এয়া আলু, তেজপাত, লং ইলাচি, ডালচেনি লৈছোঁ। এয়া পাৰ মাংস মই এটাই পাৰ লৈছোঁ এয়া, আৰু এয়া অলপ মই কলডিল কাটি লৈছোঁ। এতিয়া এইখন মই এখন কেৰাহী লৈছোঁ। কেৰাহীত মই দিলোঁ এয়া মিঠাতেল। মিঠাতেলখিনি গৰম হৈ আহিলে মই তাত লং ইলাচি, ডালচেনি আৰু তেজপাত দি দিছোঁ। তাৰপাছত প্ৰথমতে মই কাটি থোৱা পিঁয়াজখিনি দি ল'ম আৰু ভালকৈ সেইখিনি ভাজি ল'ম। মই এইখন এখন লোহাৰ কেৰাহীত বনাইছোঁ। মই এই কেৰাহীখন এমেজনৰ পৰা লৈছিলোঁ, বিৰাট বেছি ভাল হয়। আৰু লোহাৰ কেৰাহীত বনালে পাৰ মাংস, হাঁহৰ মাংস এইবিলাকৰ সোৱাদটো বেছি ভাল আহে, কিন্তু জুইত বনোৱাৰ কথাই বেলেগ। আগতে আইতাহঁতৰ ঘৰত জুইত বনাই খুৰীহঁতে, বিৰাট বেছি ভাল লাগে খাই পেলাই জুইত বনোৱা পাৰ মাংস, হাঁহৰ মাংস। কাৰ কাৰ ভাল লাগে জনাবচোন। এয়া মই পিঁয়াজখিনি দিয়াৰ পিছত এয়া দিলোঁ নিমখ আৰু হালধি। নিমখ হালধি দি আকৌ ভালকৈ পিঁয়াজখিনি ভাজি লৈছোঁ। তাৰপিছতে মই ইয়াত দি দিম আমাৰ পাৰ মাংসখিনি। লগতে এয়া আলুখিনিও দি দিলোঁ। আলুখিনিও দি লৈ পেলাই পাৰ মাংসৰ লগত ভালকৈ ভাজি আছোঁ। মই ভাজোঁতে গেছটো বঢ়াই পেলাই ভাজিছোঁ, কিন্তু ঢাকি থ'লে এইখিনি আকৌ গেছটো মই কমাই দিওঁ। এয়া মই গেছটো কমাই অলপ সময় ঢাকিবলৈ দিলোঁ। এয়া অলপ সময় পাছত এয়া বিৰাট ধুনীয়া কালাৰ এটা আহিছে। এতিয়া মই ইয়াত মছলাখিনি দি ল'ম। মছলাৰ কাৰণে এয়া চাওক, মই দিলোঁ প্ৰথমতে জিৰা গুড়ি আৰু মই দিম জালুকৰ গুড়ি। জিৰা জালুকৰ গুড়িটো মেইন হয় পাৰ মাংসত। এয়া জালুকৰ গুড়ি দিলোঁ আৰু ভালকৈ এইখিনি আকৌ ভাজি লৈছোঁ। অলপ সময় ভাজি থকাৰ পাছত মই এতিয়া ইয়াতে এই কলডিলখিনি ইয়াত এড কৰি দিছোঁ। অলপ সময় ভাজি থকাৰ পাছত যেতিয়া ওপৰলৈ তেলটো উঠি আহিব মাংসৰ, তাৰপিছত মই এয়া কলডিলখিনি দি দিছোঁ। এতিয়া মই অকণমান কালাৰটো ধুনীয়া হ'ব কাৰণে মই অকণমান কাশ্মীৰি মিৰ্চ দিছোঁ। এইটো নিদিলেও কোনো কথা নাই, মই অকণমান দিছোঁ যাতে অলপ ধুনীয়া কালাৰ এটা আহক। এইখিনি অলপ সময় ভাজি আকৌ ঢাকি থৈছোঁ। পুনৰ অলপ সময়ৰ পাছত এয়া ওপৰলৈ ধুনীয়াকৈ তেলটো উঠি আহিছে। খালি এতিয়াও মই কোনো পানী দিয়া নাছিলোঁ, এনেকেই ভাজি আছিলোঁ। খালি অকণমান সিজিবটো লাগিব, সেইটো কাৰণে এয়া চাওক এনেকৈ অকণ পানী দি মই এতিয়া ভাজিম। মাজে মাজে অকণমান ঢাকিছোঁ আকৌ পানী দি এইধৰণে মই এইখিনি গ্ৰেভি নকৰোঁ, মই মানে ডাঠকৈ বনাম। তথাপিতো সিজিব লাগিব আলুখিনিও মাংসখিনিও, সেইকাৰণে মাজে মাজে এইধৰণে অকণ পানী দি পেলাই মই মাংসখিনি ঢাকি ঢাকি ভাজি আছোঁ। এয়া চাওক অলপ সময়ৰ পাছত এতিয়া মোৰ লাগিছে ধুনীয়াকৈ এইখিনি সিজি আহিছে এতিয়া, সেইকাৰণে মই আকৌ গেছটো অকণমান বঢ়াই পেলাই এতিয়া ভালকৈ আকৌ ভাজি পেলাই পানীখিনি শুকুৱাই ল'ম। বিৰাট ধুনীয়া গোন্ধ এটা আহে, বিৰাট ভাল লাগে পাৰ মাংস খাই পেলাই। আৰু কলডিলৰ লগত ইয়াৰ জুতিটোৱে বেলেগ। এয়া লাষ্টত মই দিলোঁ অকণমান গৰম মছলা। মোৰ পাৰখিনিও সিজি আহিল, কলডিলো সিজিলে, আলুও ধুনীয়াকৈ সিজি গ'ল। লাষ্টত অকণমান গৰম মছলা দি ভালকৈ ভাজিলোঁ আৰু এয়া চাওক তেলটো ধুনীয়াকৈ উঠি আহিছে আৰু ৰংটো বিৰাট বেছি ধুনীয়া হৈছে আৰু মোৰ পাৰ মাংস ৰেডি হৈ গ'ল। একেবাৰে সাধাৰণ বনাবলৈ জিৰা জালুকৰ গুড়িয়ে মেইন। কলডিল দি দিলে ইয়াত সোৱাদটো বহুত বেছি বাঢ়ি আহে আৰু আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত বেছি ভাল, যিহেতু কলডিলত বহুত বেছি আইৰণ থাকে। কাৰোবাৰ ল' প্ৰেছাৰতো এই বস্তুটো খাব পাৰে, কিন্তু হাই প্ৰেছাৰ হ'লে আকৌ কলডিলে পাৰ মাংস খাব নালাগে, সেইটো সকলোৱে জানেই চাগে।
তেনহলে কেনেকুৱা লাগিলে আজিৰ ৰেচিপিটো জনাবলৈ নাপাহৰিব, লাইক শ্বেয়াৰ কৰি দিব। যদি মোৰ চেনেলটোত কোনোবা নতুন দৰ্শক তেনহলে প্লিজ ছাবস্ক্রাইব কৰি থৈ যাবলৈ নাপাহৰিব।